আসসালামু আলাইকুম। মই আজি চিকেন পকোড়া বনাব লৈছোঁ। চাব পাৰিছে, চিকেন লৈছোঁ। চিকেন মই ধুই ৰাখিছোঁ আৰু ইয়াতে লৈছোঁ মছলা, হালধিৰ গুড়ি, জলকীয়াৰ গুড়ি, জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি, গৰম মছলা, তেজমতে নিমখ আৰু ইয়াতে আছে এক টুকুৰ লেমু, পেষ্ট কৰা আদা নহৰু, মছলাখিনি দি দিছোঁ চিকেনৰ ওপৰত। এতিয়া চিকেনখিনি মই ভালকৈ হাতেদি মিক্স কৰি ল'ম। এতিয়া হৈ গৈছে, মছলা মিক্স কৰা হৈ গৈছে। এতিয়া মই ৰাখি দিম ফ্ৰিজত এক ঘণ্টামান। পানী লৈ লৈছোঁ, ডেৰ কাপ পানী আছে। এতিয়া এক কাপ বেচন লৈ লৈছোঁ, চাউলৰ আটা এক কাপ লৈ লৈছোঁ, পিঠাগুড়িৰ আটা। এতিয়া মিক্স কৰি দিম। বেচন মই দুই কাপ লৈছোঁ, পিঠাগুড়ি মই এক কাপ লৈছোঁ, আদা নহৰু পেষ্ট, নিমখ, হালধিৰ গুড়ি, জিৰাৰ গুড়ি, গৰম মছলা, জলকীয়াৰ গুড়ি, এতিয়া সব মিক্স কৰি ল'ম। মই ইয়াতে অলপ কালাৰ দি দিছোঁ, অৰেঞ্জ ৰেড হয় এইটো। কালাৰটো অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে দিব পাৰিব আৰু যদি ইচ্ছা নকৰে নিদিব। তেলখিনি গৰম হৈ গৈছে, মই এতিয়া দি দিম। লো ফ্লেমতে ৰাখি দিছোঁ। উল্টাই দিম। পকোৰাখিনি হৈ গৈছে, গেছটো অফ কৰি দিম। পকোৰাখিনি উঠাই লৈছোঁ। এই চাব পাৰিছে, চিকেন পকোৰা আমাৰ ৰেডি হৈ গৈছে। ইয়াতে চচ দিছোঁ, ইয়াতে ক্ৰীম আছে, ক্ৰীমৰ লগতো খাব পাৰি, চচৰ লগতো খাব পাৰি। ওপৰতে চাট মচলা দি দিছোঁ। চাব পাৰিছে, বহুত টেষ্টি হৈছে, বহুত ধুনীয়া হৈছে। আপোনালোকে এনেকৈ ট্ৰাই কৰিব। আজি ৰেচিপিটো চাই কেনেকুৱা লাগিলে কমেণ্টত জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আছালামু আলাইকুম।